নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল এডুকেশ্যন ফৰলৈ। বৰ্তমান বন্ধু বান্ধৱীসকল, এটা অতি গুৰুত্বপূৰ্ণ এখন নটিচ আপোনালোকৰ আগত জনাব বিচাৰিছোঁ। যিসকল বন্ধু বান্ধৱীয়ে অপেক্ষা কৰি আছিলে যে আগন্তুক যি স্পেচিয়েল টেট পৰীক্ষা অনুষ্ঠিত হ'ব লগা আছিল, এই স্পেচিয়েল টেট পৰীক্ষা কেতিয়া অনুষ্ঠিত হ'ব, ইয়াক লৈ সকলোৱে চিন্তাম্বিত হৈ আছিল। বিশেষকৈ 2021 বৰ্ষৰ ফেব্ৰুৱাৰী 28 তাৰিখে অনুষ্ঠিত হ'বলগীয়া বিশেষ টেট পৰীক্ষা নিৰ্বাচনী অধিসূচনা জাৰি হোৱাৰ বাবে স্থগিত ৰখা হৈছিল পৰৱৰ্তী সময়ৰ বাবে। আৰু আজি আহিছে এটা অতি গুৰুত্বপূৰ্ণ ভাল খবৰ যে যি স্পেচিয়েল টেট পৰীক্ষা অনুষ্ঠিত হ'বলগীয়া আছিল, এই স্পেচিয়েল টেট পৰীক্ষা 3 অক্টোবৰ অৰ্থাৎ অক্টোবৰ মাহৰ 3 তাৰিখে অনুষ্ঠিত হ'ব। আৰু যিসকল প্ৰাৰ্থীয়ে ইতিমধ্যে স্পেচিয়েল টেট পৰীক্ষাৰ বাবে আবেদন কৰিছিলে বা যিসকলে সৰ্বশিক্ষাৰ অধীনত কৰ্মৰত হৈ আছিলে, যিসকলৰ ইউনিক আইডি আছিলে, তেখেতলোকে এই স্পেচিয়েল টেট পৰীক্ষাৰ কাৰণে যোগ্য বিবেচিত হৈছিল। আৰু ইতিমধ্যে তেখেতলোকে গোটেইখিনি প্ৰচেছ অনলাইন সম্পূৰ্ণ হৈ আছে, মাত্ৰ এডমিট কাৰ্ড তেখেতলোকৰ ডাউনলোড কৰিবলগীয়া আছে। আৰু এই এডমিট কাৰ্ড তেখেতলোকে লাভ কৰিব 10 পুৱা 10 বজাৰ 10 ছেপ্টেম্বৰ, অৰ্থাৎ 10 ছেপ্টেম্বৰৰ পুৱা 10 বজাৰ পাছৰ পৰা তেখেতলোকে নিজৰ নিজৰ এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব। বন্ধু বান্ধৱীসকল, আজি এই গুৰুত্বপূৰ্ণ খবৰটো আপোনালোকক জনালোঁ। এইখন হৈছে সম্পূৰ্ণ নটিচখন। আপোনালোকে ইয়াৰ যিখিনি মূল কথা আছিল মই ইয়াত উল্লেখ কৰিলোঁ, আপোনালোকে এবাৰ নটিচখন চাই ল'ব পাৰিব। গতিকে বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টোৰ জৰিয়তে আমাৰ যি বিশেষ টেট পৰীক্ষা অৰ্থাৎ স্পেচিয়েল টেট, নিৰ্দিষ্ট কিছুমান প্ৰাৰ্থীৰ কাৰণে যিটো এই পৰীক্ষাটো অনুষ্ঠিত কৰা কথা আছিল, এই পৰীক্ষাটো অনুষ্ঠিত হ'ব অক্টোবৰ মাহৰ 23 তাৰিখে। আজি বাতৰি কাকতত এই বিষয়ে এখন পাব্লিক নটিচ প্ৰকাশ পাইছে। SSA/TT/SPECIAL-TET-69/2019-20/7520 এখন প্ৰকাশ পাইছে। গতিকে এইটো অতি ভাল খবৰ। গতিকে বন্ধু বান্ধৱীসকল, ইয়াৰ জৰিয়তে আপোনালোকক জনাব বিচাৰিছোঁ, যিসকলে আগন্তুক 2021 বৰ্ষত অনুষ্ঠিত হ'বলগীয়া সাধাৰণ টেট পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাই আছে, তেখেতলোকেও প্ৰস্তুতি পূৰ্ণ উদ্যমেৰে চলাওক। কাৰণ খুব কম সময়ৰ ভিতৰতে হয়তো পৰীক্ষাৰ তাৰিখ নিৰ্ধাৰণ হ'ব পাৰে, গতিকে আপোনালোকে প্ৰস্তুতিৰ কাৰণে সময় বহুত বেছি নাপাবও পাৰে। গতিকে আপোনালোকে এই বিষয়ে প্ৰস্তুতি অব্যাহত ৰাখক, ইয়াকে জনাব বিচাৰিছোঁ আমাৰ চেনেলৰ জৰিয়তে। এনেধৰণৰ সবিশেষ তথ্যসমূহ পাই থাকিবৰ কাৰণে, আপডেটসমূহ পাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেল ছাবস্ক্ৰাইব কৰক এডুকেশ্যন ফৰ অল, আৰু বন্ধু বান্ধৱীসকলৰ কাৰণে শ্বেয়াৰ কৰি দিয়ক আমাৰ ভিডিঅ'টো, যাতে সকলোৱে এই বিষয়ে তথ্য লাভ কৰিব পাৰে। ধন্যবাদ।